হাই ফ্ৰেণ্ডছ মই লোহিত মই ইউটিউব চেনেল আনিছোঁ এণ্ড গাৰ্ডনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু ভালে থাকিব আজি আপোনালোকক দেখুৱাইছোঁ এইটো চাগৈ বহুতে ধৰিব পৰা নাই আৰু কি অৰ্কিড হয় মই জাষ্ট লগালোঁ এইটো হৈছে ডেণ্ডেভিয়াম ফেণ্ডিলা নাম আপোনালোকক মই কেইদিনমান আগতে দেখুৱাইছিলোঁ গাঁঠি গাঁঠি থকা এইটো এইটো যিহেতু সৰু চিডলিং হয় সেইটো কাৰণে চিডলিং মই এইটো কি কি ওলাইছে সেইটো কাৰণে মই আপোনালোকে ভালকৈ ধৰিব পৰা নাই ইয়াত লগাই দি থৈছোঁ ইয়াক আপোনালোকে যদি তেনেকুৱা হয় পুলিবিলাক অকল এইটোৱেই নহয় যদি আপোনালোকে কি কৰে কি কয় এই কি কয় যদিহে আপোনালোকে এনেকৈ আঁতৰাই দিয়ে যিকোনো নবাইলেই হওক বা এফ এল এমৰ হওক তেতিয়া প্ৰথমতে আপোনালোকে ইয়াৰ হাতেৰে ধুনীয়াকৈ ভাঙি ল'ব পাৰে এইটো মই ভাঙি লৈছোঁ কাটি লোৱা নাই ভাঙি লৈছোঁ আপোনালোকে কাটিও ল'ব পাৰে ষ্টেমটো কাটিলে আপোনালোকে প্ৰথমতে সেইটো যিয়ে কাটিব কেচিয়ে হওক বা পুৰণাৰে হওক আপোনালোকে তাত প্ৰথমতে যিকোনো আজিকালি চেনিটাইজাৰ আছে সকলোৰে ঘৰত চেনিটাইজাৰ কোৱা যি হওক ষ্টেৰিলাইজ কৰি ল'ব তাৰপিছত আপোনালোকে কাটিব কাটি আপোনালোকে কেনেকৈ লগাব ইয়াত কাটি সেইটো আপোনালোকে অলপ সময় ভাঙি থ'লে ডুবাই ৰ'ব এই শিপাবিলাক ডুবাই আপোনালোকে ইয়াত বিশেষকৈ এই সময়ত বাৰিষা দিনত আপোনালোকে ইয়াত একো দিব নালাগে মষ্টছ এনেকৈ জাষ্ট ৰুই দিলে হৈ গ'ল ৰুই বিশেষকৈ বান্ধি দিলে হৈ গ'ল তাৰপিছত আপোনালোকে বৰষুণ পোৱা ঠাইত ধুনীয়াকৈ থৈ দিলে হৈ গ'লে ইয়াত ধুনীয়াকৈ হৈ থাকিব গতিকে এইটো হৈ গ'ল এতিয়া একেবাৰে ইমান টা নহয় একেবাৰে সহজ হৈ গ'ল এতিয়া মই মোৰ ইয়াক দেখুৱাবলৈ লৈছোঁ এইবিলাক হৈছে মোৰ ডেণ্ডেব্যাম ছনিয়া চাওক এইখিনি গোটেইখিনি চনিয়া আপোনাক মই আগতেও দেখুৱাইছিলোঁ এতিয়া ফুলিও আছে ছনিয়া চনিয়া বহুত আছে ইয়াত আৰু কিছুমানৰ কলিও আহিব ধৰিছে বিশেষকৈ এই সময়ত আপোনালোকে বৰষুণ পোৱাকৈ ৰাখিব যিকোনো অৰ্কিডবিলাকে ইয়াতো আছে এইবিলাক মোৰ এইবিলাক জেনিমাম ঠাই ভেৰাইটি গোটেইখিনি ইয়াত আকৌ চাইডে কোনোবা এজোপা দেখিছোঁ মই কলিও ওলাইছে এইটো কলি এতিয়া ওলাবৰ হৈছে এইটো দেখিছে অলপ জোঙা হৈ আছে সেইটো কলি হয় ইয়াৰ ওলাব দুদিনমান পিছত এতিয়া আপোনালোকে বৰষুণ পোৱাকৈ ৰাখিব লগতে ইয়াত কোনো ফাৰ্টিলাইজাৰ দিয়াৰ কোনো প্ৰয়োজন নাই তেনেকৈ থৈ দিলে হ'ল বিশেষকৈ এনেকুৱা চাং বনাব চাং বনাই এনেকৈ থৈ দিব যেতিয়া ধুনীয়াকৈ থৈ থাকিব আৰু নহ'লে আপোনালোকে হেংগিং পৰত হেং কৰি থৈ দিলে হ'ল ৰছীৰে ওলমাই বা কিহেৰে ওলমাই দি থ'লে হ'ল ধুনীয়াকৈ এতিয়া হৈ থাকিব বিশেষকৈ আপোনালোকে মাটিত থ'লে বা পকীত থ'লে কি হয় পৰুৱা সময় লগতে আৰু আৰু এটা কথা যদি আপোনালোকে পকীত থৈছোঁ বা মাটিত মাটিত দেখি মাটিত থ'ব নোৱাৰি পকীত যদি থৈছে তেতিয়াহ'লে আপোনালোকে তলত এখন মাটিৰ প্লেট হওক প্লাষ্টিকৰ প্লেট হওক যিকোনো এখন প্লেট দি থ'লে হ'ল বা চিনা মাটিৰ প্লেট দি থ'লে হ'ল দি থৈ আপুনি তাতে পানী দি থৈ থাকি থাকিলে হ'ল বৰষুণ পোৱাকৈ ৰাখিলে হৈ গ'ল তাত ধুনীয়াকৈ হৈ থাকিব যদি সেইটো ক'লোৱেই কৰ্ণ ফাৰ্টিলাইজাৰ দিয়া যোৰ কাৰণে আপোনালোকে পাৰিলে কেতিয়াবা আপোনালোকে বৰষুণ পৰি যোৱাৰ পিছত যেতিয়া অলপ ৰ'দ দিব আবেলি আপোনালোকে ইয়াক অলপ ফাঙি চেট স্প্ৰে কৰি দিলেই হ'ল আৰু গুড়িটো বিশেষকৈ গুৰিত গুড়িটো ফাঙি চেট দিব আৰু পাততে ভাঙি চেট দি দিব কিন্তু একচুৱেলি এতিয়া ধৰক মই কিন্তু আজি বহুদিন হ'ল ফাঙি চেট দিয়াই নাই তেনেকৈ পৰি আছোঁ মই ইয়াত ইমান ইনচেক্টিচাইডেই হওক বা পেষ্টিচাইডেই হওক বা ফাংগিচাইডে হওক মই ইউজ নকৰোঁ সিমান তথাপি আপোনালোকক ক'লোঁ আপোনালোকে পাৰিলে কৰিব পাৰে তেনেকৈ গতিকে এইখিনিয়ে যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেলাইকেনটো দবাই দিব